কংগ্রেস আসলে নাও ডুবিলেও টিঙৰ পৰা ললবা পাৰ্টিলৈ পৰিণত হৈছে। সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত এই দুজন নেতাৰ সমষ্টিৰ অৱস্থা কি হ'ল আমি সকলোৱে জানো। কমলাক্ষদে পুৰকাষ্টৰ সমষ্টি পুনৰ গঠনৰ পিছত সমষ্টিৰ অৱয়বেই সলনি হৈ গ'ল। বসন্ত দাসৰ সমষ্টি এছ চিৰ বাবে ৰিজাৰ্ভ আছিল, সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত সেই জেনেৰেল ছিট হৈ গ'ল। এইবাৰ আৰু দুজন কংগ্ৰেছ বিধায়কে সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত বিজেপিলৈ যাবলৈ যুঁজা চলাই আছে। তেওঁলোকো হয়তো বিজেপিলৈ যোগদান কৰাৰ পিছত ভৰত নহৰে অনুৰূপ বক্তব্য আগবঢ়াব। এতিয়া প্ৰশ্ন হৈছে কোন দুজন বিধায়কে এইবাৰ বিজেপিত যাবলৈ সাজু হৈছে। কমলাক্ষদেৱ পুৰকাষ্ট আৰু বসন্ত দাসৰ পিছত কংগ্ৰেছৰ আৰু দুজন বিধায়কে দুই এদিনতে মুকলিভাৱে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনক সমৰ্থন আগবঢ়াব। চৰকাৰৰ উন্নয়নমূলক কাম কাজক সমৰ্থন জনাব কংগ্ৰেছৰ দুজন বিধায়কে। স্বাভাৱিকতে আপোনালোকে জানিব বিচাৰিছে সেই দুজন বিধায়ক কোন। ইয়াৰে এগৰাকী হ'ল বকু সমষ্টিৰ কংগ্ৰেছ বিধায়িকা নন্দিতা দাস। দ্বিতীয়গৰাকী হ'ল প্ৰথমবাৰৰ বাবে বিধানসভালৈ নিৰ্বাচিত হোৱা অভয়াপুৰীৰ কংগ্ৰেছ বিধায়ক প্ৰদীপ চৰকাৰ। হয়, নন্দিতা দাস আৰু প্ৰদীপ চৰকাৰ যাব বিজেপিলৈ। এক, এইবাৰ বিজেপিলৈ যাব ওলাইছে বকু সমষ্টিৰ কংগ্ৰেছ বিধায়িকা নন্দিতা দাসে। দুই, সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত বকু অনুসূচিত জাতিৰ পৰিৱৰ্তে অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত সমষ্টি হ'ল। তিনি, এনে অৱস্থাত নন্দিতাই বিজেপিত যোগদান কৰি হাজো সমষ্টিৰ পৰা টিকট বিচাৰিছে। চাৰি, অৱশ্যে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা এতিয়াও সেউজ সংকেত দিয়া হোৱা নাই। পাঁচ, অভয়াপুৰীৰ কংগ্ৰেছ বিধায়ক প্ৰদীপ চৰকাৰেও কংগ্ৰেছ ত্যাগ কৰিব বিচাৰে। ছয়, প্ৰদীপ চৰকাৰৰ সমষ্টি এতিয়া সংৰক্ষিত সমষ্টি হৈ থকা নাই। সাত, হিন্দু ভোটাৰৰ প্ৰাধান্য বৃদ্ধি পোৱা বঙাইগাঁৱৰ কোনো এটা সমষ্টিৰ পৰা বিজেপিৰ টিকটত নিৰ্বাচন খেলিব বিচাৰে প্ৰদীপ চৰকাৰে। আঠ, প্ৰদীপ চৰকাৰ প্ৰাক্তন কংগ্ৰেছ বিধায়ক চন্দন চৰকাৰৰ পুত্ৰ। ন, এই দুইজন বিধায়কক বিজেপিলৈ অনাৰ বাবে মন্ত্ৰণা চলি আছে। দহ, শীঘ্ৰেই চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব বিজেপি নেতৃত্বই। আপোনালোকক এটা অনুৰোধ কৰি আছোঁ, যোৱা এক বছৰৰ পৰা মই যিখিনি ভৱিষ্যৎবাণী কৰিছিলোঁ এটা আখৰে আখৰে ফলিয়াইছে নে নাই, তো আজি আকৌ এটা ভৱিষ্যৎবাণী দি আছোঁ। আৰু মিনিমাম দুজন দুই এদিনৰ ভিতৰত খবৰ পাব পাৰে, মেক্সিমাম ওৱান উইক আৰু দুজন পাব। এইখিনি সময়তেই কংগ্ৰেছ বিধায়িনী দলৰ মাজত আন এক জল্পনা কল্পনা চলিছে। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মুখ্যমন্ত্ৰীৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক বুলি কংগ্ৰেছৰ শিবিৰৰ মাজত চৰ্চা চলিছে। এনেধৰণৰ খবৰো আহিছে যে দেৱব্ৰত শইকীয়াই অতি শীঘ্ৰে বিজেপিত যোগদান কৰিব। ইয়াৰ লগে লগে কংগ্ৰেছৰ মুছলমান বিধায়কসকল তৎপৰ হৈ পৰিছে। কংগ্ৰেছ বিধায়িনী দলৰ দলপতি পদৰ পৰা দেৱব্ৰত শইকীয়াক অপসাৰণৰ বাবে তৎপৰতা। এই ক্ষেত্ৰত নেতৃত্ব লৈছে কংগ্ৰেছৰ মুছলমান বিধায়কসকলে। এই বিধায়কসকলে বিধায়িনী দলৰ দলপতি হিচাপে বিচাৰে ৰখিব লৈছিল। নাপায় নাপায়, আশা কম। চৌবিছৰ লোকসভা নিৰ্বাচনৰ আগত বিৰোধী দলপতিৰ মৰ্যাদা হেৰুৱাব আৰু নতুন বিৰোধী দলপতি হ'ব, সেইবোৰ নাজানো মই কোনে হয়। মইতো এতিয়াও কংগ্ৰেছতে আছোঁ, মই সিহঁতৰ চকুৰ কোঠা দাঁতৰ হ'ল। মই অথচ কংগ্ৰেছৰ ভালৰ কাৰণে সংস্কাৰৰ কাৰণে কথাবোৰ কৈ আছিলোঁ, কিন্তু ইহঁতকতো মোৰ দৰে মানুহ নালাগে। ইহঁতক লাগে ইহঁতৰ ভৰিত তেল মালিচ কৰি থকা কাউডাং টাইপৰ মানুহে লাগে ইহঁতক। গতিকে ভাল মানুহ নালাগে ইহঁতক। উল্লেখযোগ্য যে ৰকিব হুছেইন বৰ্তমান বিধায়িনী দলৰ উপদলপতি, কিন্তু বিধায়িনী দলৰ দলপতিৰ দায়িত্ব পোৱাৰ লগে লগে কেবিনেটৰ পদমৰ্যাদা লাভ কৰিব ৰকিব হুছেইন। ৰকিবুল হুছেইনৰ অনুগত মুছলমান বিধায়কসকলে দেৱব্ৰত শইকীয়াৰ পৰিৱৰ্তে ৰকিবুল হুছেইন বিৰোধী দলপতি হোৱাটো বিচাৰিছে। এইখিনি সময়তে শ্বেৰমান আলী দাবী কৰে কংগ্ৰেছে কেৱল মাইনৰিটি ৰাজনীতি খেলি খেলি 2024ৰ ভিতৰত নিজস্ব পৰিচয় হেৰুৱাই পেলাব। কংগ্ৰেছ একচেপ্ট গৌৰৱ গগৈ ইজ ইন দ্য পেৰল অফ CM আৰু তাৰ প্ৰমাণ হৈ আছে। এইটো আৰম্ভণিহে, আপোনালোকে চাওক না লাষ্টলৈ, 2024ৰ নিৰ্বাচনৰ আগলৈ কংগ্ৰেছটো অকল মেয়াৰ পাৰ্টি হৈ থাকিব। এইবাৰ এই দৃশ্য মন কৰক, ৰাজস্থান কংগ্ৰেছ বিধায়িনী দলৰ কাৰ্যালয়ত এইদৰে দেখা গৈছে কংগ্ৰেছৰ নেত্ৰী ছোনিয়া গান্ধী, লগত ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী। আচলতে ৰাজ্যসভাৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ দিল্লীৰ পৰা গৈ ৰাজস্থানত উপস্থিত হৈছে ছোনিয়া গান্ধী। উত্তৰ প্ৰদেশৰ ৰায়বেৰেলীত এইবাৰ নিৰ্বাচন নেখেলে ছোনিয়া গান্ধীয়ে।
কংগ্রেসের দুর্বল স্থিতির বাবে সোনিয়া গান্ধীর এই সিদ্ধান্ত। কিন্তু দলের পর আন ধরনের প্রচার চলা হয়েছে। দলের মতে রায়বেরিলির পর প্রতিদ্বন্দ্বিতা করব প্রিয়ঙ্কা গান্ধীয়ে, সেয়ে সোনিয়া গান্ধীয়ে রাজ্যসভার নির্বাচন খেলিছে। কংগ্রেসের কোনো এজেন্ডা নাই, কংগ্রেসের এটাই কথা কই আছে আজমল সাহেবক ইয়ার পর বিধায়ক করতে লাগে, আর আমি কোয়া নাই বলে কংগ্রেসক বিধায়ক, কংগ্রেস তো নিজেই নাই, শেষ হয়ে গেল। অল ইন্ডিয়া লেভেলে সোনিয়া গান্ধীর জিকার কোনো জায়গা নাই। আজি সোনিয়া গান্ধী রাজস্থানত গই রাজ্যসভার টিকিট আনি আছে, আমার কারণে কি লজ্জার কথা। দেখো 35 বছর একটা পার্টি, হ্যাঁ, প্রিয়ঙ্কা গান্ধীর লড়ার কোনো জায়গাই নাই। যদি রাহুল গান্ধীও যদি সেই কেরালার হয়েছে সিট না থাকিলে হয়, যত মুসলিম লীগের মানুষ 90% আছে, এই মুসলমান সকলে জিতাই দিব হলে অসমত আজি কি হয়েছে। আমি তো আগেই কইছো রাজ্যসভার টাইমও কইছো আর প্রেসিডেন্টের রিয়াকশনের বলে কংগ্রেসই 22 জন 22 জন 100% বিজেপির লোক বিক্রি হয়েছে ডক্টর হেমন্ত বিশ্ব শর্মার লগত। আজি আপনার দেখি আছে এই কেবাদিন আগে কিমান এমএলএ সকল আমার বিজেপি কংগ্রেসের এমএলএ মহিলা পুরুষ মহিলা নারী নর নারী সব গেছে। আজি গোটে ভয়াকর মেইন লিডার কমলাক্ষ স্যার তেখেতো গেল মঙ্গলদৈ, মানুষ হয় মঙ্গলদৈ এসে কইছে। তো এইটু বোঝা যায় যে ইলেকশন লৈকে বার বার আজিও হেমন্ত বিশ্ব শর্মা তবে কইছে বোলে 7 জন 8 জন আহিব, যদি 7 জন 8 জন যায় তো অকলে ভূপেন বরা থাকে। কংগ্রেসের বাবে আন এক বেয়া খবর, কংগ্রেসের জ্যেষ্ঠ নেতা বিভাকর শাস্তির বিজেপির যোগদান। বিভাকর শাস্তি ও লাল বাহাদুর শাস্তির নাতি। জিসনে লাল বাহাদুর শাস্তি জি কা ও নারা ও দেশ কির তরফ ও জো ভিশন হ্যায় জয় জওয়ান জয় কিষান জয় বিজ্ঞান জয় অনুসন্ধান কো বড়ানে কা উস ভিশন সে জুড়নে কে লিয়ে মে ভারতীয় জনতা পার্টি মে আয়া হুঁ। আর মুঝে লাগতা হ্যায় কি আদরণীয় প্রধানমন্ত্রী জি কে নেতৃত্ব মে শাস্তি জি কা জো ভিশন হ্যায়, লাল বাহাদুর শাস্ত্রী জি কা জো ভিশন হ্যায় জয় জওয়ান জয় কিষান, উসকো মে অর মজবুতি সে দেশ কি সেবা মে আগে লে যা সকুঙ্গা। সর্বশ্রেষ্ঠ ভারত, এক ভারত, বিকশিত ভারত, ইন সব যে সব বাতে জব হাম লোগ সুনতে হ্যায় তো হাম লোগোঁ কো গর্ব মহসুস হোতা হ্যায়। ব্যুরো রিপোর্ট, এনবি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতৰ কথা।